Nalbari Rash Mahotsavot NB NEWSৰ CMD Nripen Das. বর্ণাঢ্য কার্যসূচীরে নলবাৰীত অনুষ্ঠিত হওয়া ৰাস মহোৎসৱত উপস্থিত থাকে এনবি নিউজৰ অধ্যক্ষ তথা মুখ্য পৰিচালন সঞ্চালক নৃপেন দাস। এনবি নিউজৰ চিএমডিৰ নৃপেন দাসক সম্বৰ্ধনা জ্ঞাপন কৰে আয়োজক সমিতিয়ে। ৰাস মহোৎসৱৰ মঞ্চতে নলবাৰী ৰাসক লৈ নৃপেন দাসে কৰিলে বৃহৎ ঘোষণা। উল্লেখ্য যে নলবাৰী ৰাস মহোৎসৱৰ স্থলীত নিৰ্মাণ হ'বলগীয়া চাৰিটা মন্দিৰৰ এটা মন্দিৰ নিৰ্মাণ কৰিব এনবি নিউজৰ অধ্যক্ষ তথা মুখ্য পৰিচালন সঞ্চালক নৃপেন দাসে। ৰাস মহোৎসৱৰ অন্ত পৰাৰ পিছতেই মন্দিৰৰ নিৰ্মাণ কাৰ্য আৰম্ভ কৰিব বুলি আশ্বাস প্ৰদান কৰে নৃপেন দাসে। মই অলপ আগতে কৈছোঁ মঞ্চত যে ইয়াত চাৰিটা মন্দিৰ হ'ব, তাৰে এটা মন্দিৰ মোক বনোৱাৰ বাবে কৈছিল আৰু মই মন্দিৰটো ৰাসৰ পিছতে আৰম্ভ কৰিম। তেওঁলোকে মোক নক্সা দিব আৰু নক্সা মতে মই মন্দিৰ না না আগতে মই সৰুতে চাইছোঁ ৰাস, আজি মই বহুত বছৰৰ মূৰত আহিছোঁ ৰাস, ভাল লাগিল ইয়াত আহি। এনবি নিউজ সহজ সরল ভাষাত নবভারতর কথা।